নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ পঞ্চম অধ্যায় পঢ়ি শুনাব ওলাইছোঁ উপন্যাসৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে পঞ্চম অধ্যায় পূৰ্বাভাস যি সময়ৰ কথা কৈছোঁ সেই সময়ত মোৰ ঘৰ আছিল বকুলপুৰত নাম আছিল মোৰ চন্দন চন্দন অৰ্থাৎ মই ৰাজধানীৰ পৰা বকুলপুৰলৈ উভতি অহা মাত্ৰ এদিন নে দুদিন হৈছে প্ৰায় দহ বছৰ ধৰি ৰাজধানীৰ নানান বিষয়ত শিক্ষা লাভ কৰি আকৌ মাৰ ওচৰলৈ ঘূৰি আহিছোঁ বকুলপুৰত মোৰ মোমাইদেউহঁতৰ ঘৰ সৰুৰে পৰাই এইখন ঘৰতে ডাঙৰ দীঘল হৈছোঁ গতিকে ধৰি লৈছোঁ এইখনেই মোৰ ঘৰ মই ঘৰ পোৱাৰ পাছদিনা মোমাইদেৱে মাক কোৱা শুনিলোঁ পাৰ্বতী দহ বছৰ ধৰি চন্দনক বিদেশত ৰাখি পণ্ডিত কৰি আনিলি এইবাৰ লৰাৰ বিয়াখন পাত মোৰো আন্ধাৰ হৈ থকা ঘৰখন বোৱাৰী আহি পোহৰ কৰি পেলাওক কেনে দেখ মাৰ নাম পাৰ্বতী মোমাইদেউৰ কথাৰ উত্তৰ মায়ে কি দিলে নুশুনিলো কাৰণ সেইফালে মন কাণ কৰিব মোৰ অৱসৰ নাছিল যিহেতু মই বিশেষ ব্যস্ত মোৰ বন্ধু আহিছে মই ঘৰলৈ উভতা খবৰ পাই কমলনগৰৰ পৰা অশোক মোৰ ওচৰলৈ লৰি আহিছে অশোক মোৰ বন্ধু এদিন দুদিনৰ নহয় সেই কৈশোৰৰ পৰাই অশোক মোৰ বন্ধু এই অশোকৰ লগতে চৈধ্য বছৰ বয়সত মাক এৰি প্ৰথম ৰাজধানীলৈ যাওঁ পঢ়িবলৈ ৰাজধানী তিনিটা বছৰ ধুই একেলগে থাকি অধ্যয়ন কৰিছিলোঁ তাৰ পাছত শেষ কৰি অশোক কমলনগৰলৈ উভতি আহে মই তাতে থাকি যাওঁ আৰু সাত বছৰলৈ অৱশ্যে ইয়াৰ ভিতৰত যে মই অশোকক একেবাৰে দেখা নাই সি নহয় মাজে মাজে কেইবাৰো অলপ সময়ৰ কাৰণে হলেও দেখা সাক্ষাৎ হৈছে এইবাৰ ৰাজধানীৰ লগত সকলো সংস্ৰপ একেবাৰে শেষ কৰি আহিছো আশা দুয়ো আকৌ ওচৰা ওচৰিকৈ থাকিব পাৰিম এই সাত বছৰ বিচ্ছেদে আমাৰ বন্ধুত্বৰ বান্ধটো যে অলপো শিথিল কৰি দিব পৰা নাই তাৰ প্ৰমাণ দিছে অশোক এনেদৰে মোৰ ওচৰলৈ লৰি অহা অশোক এতিয়া আৰু সাধাৰণ শিক্ষাবত্ৰীৰ ছাত্ৰ নহয় এজন সন্মানিত ব্যক্তি লক্ষ্মীনাৰায়ণৰ অবিহনে কমলনগৰৰ সৰ্বে সৰ্বা অশোকে মোক চেনেহ কৰে অন্তৰত অপূৰ্ব হৈ থকা ভাতৃ আসনত থাপনা কৰি চিৰজীৱন মৰম চেনেহৰ মাজত ডুবাই ৰাখিছে বকুলপুৰলৈ আহিছে মোক নিবলৈ কাইলৈ ভোগালী বিহু বহুত দিনৰ মূৰত এই বিহুৰ দিনটো মোৰ লগত কটাব সেয়ে অশোকৰ ইচ্ছা বকুলপুৰত থাকি নহয় কমলনগৰ ৰূপালী পামত মা আৰু মোমাইদেউৰ পৰা অনুমতিও পাইছে বিহুৰ দিনা মোক এনেকৈ এৰি দিবলৈও মায়ে যিমান টান পায় তাতোকৈ বেছি টান পায় অশোকক নিৰাশ কৰিবলৈ মাৰ চকুত আমি দুয়ো সমান মোৰ আপোন শহুদৰ ভাতৃ এজন থকা হলে মায়ে যি চকুৰে চালেহেঁতেন অশোক অকু মায়ে মাৰ ওচৰত গা পা ধুই খাই মেলি সাজু হলো মায়ে অশোকক কলে অশোক উমা আৰু ছোৱালীহালক লৈ তই আকৌ আহিবলৈ নাপাহৰিবি দেই আজি নহলেও কাইলৈ বা পৰহিলৈ বিহুৰ নিমন্ত্ৰণ থাকিল উমাক কবি মাহীদেউ ভাল নিমন্ত্ৰণ নাথাকিলেও যে আমি আহিম সেইটো যেন মাহীদেৱে নাজানেহে বল চন্দন সেইটো ময়ো জানো অসুখ মায়ে হাঁহি কলে পিছে বন্ধুক পাই জানোচা পাহৰি যাওঁ সেই দেখিয়ে কৈছো মই পাহৰিলৈ যে উমাই নাপাহৰে সেইটোও মাহীদৈয়ে ভালকৈয়ে জানে তাৰ উত্তৰত একো নকৈ মায়ে মাত্ৰ অলপ হাঁহিলে পাছত মোৰ মুখলৈ চাই কলে চন্দন বেছি ৰাতি নকৰিবি সাজ লগাৰ আগতে উভতিবি পৰ্বতীয়া বাট বুজিছ বাৰু মা আমি দুয়ো ওলাই আহিলোঁ পদূলি মূৰলৈ তাত অশোকৰ ঘোঁৰাৰ ওচৰত তিলকক শুকুলাৰে সৈতে সাজু দেখিলোঁ শুকুলা মোৰ ঘোঁৰাজনীৰ নাম তাইৰ দীঘল ডাঙৰ দেহাটো গাখীৰৰ দৰে বগা নোমেৰে ভৰা তাতে তিলকৰ হাতত পৰি তাইৰ আৰু জেউতি চৰিছে তেল টেঙা ঘঁহি শুকুলাক সদায় চিকুণ কৰি ৰখাটো তিলকৰ প্ৰধান কাম তিলক মোৰ লিগিৰা শুকুলা তাৰ আটাইতকৈ ডাঙৰ গৌৰৱ সি ভাবে শুকুলাৰ সমান ডাঙৰ ধুনীয়া ঘোঁৰা পৃথিৱীত আৰু এটাও নাই আমি ঘোঁৰা দুটাৰ ওচৰৰ পাওঁতেই তিলকে শুকুলাৰ পিঠিৰ জিনখনৰ তলেদি ওলমি থকা কাপোৰখন তুলি মোক কলে চাওকচোন বোপা দেউতা সকলো দিয়া ঠিক হৈছেনে শুকুলাৰ পিঠিত দীঘলে দীঘলে এটা চেপেটা খাপত কেইপাটমান কাঁড় ওচৰত সৰু মোনা এটাৰ ভিতৰত নুৰিয়াই থোৱা এডাল মিহি পঘা আন এটা খাপত মোৰ হাতীৰ নাটৰ নাল লগোৱা চুৰিখন আজি কিন্তু এই বস্তুবোৰৰ একো প্ৰয়োজন নাছিল তিলকে অভ্যাসবশতঃ লগত দিছে তই মোৰ লগত আজি নগলেও হব তিলক ভাল বোপা দেউতা দুই ঘোঁৰাত উঠি ৰাওনা হলোঁ দহ মাইল বাদ যাব লাগিব তাকো পাহাৰ পৰ্বত বগাই গতিকে পূৰ্ণ বেগেৰে ঘোঁৰা চেকুৰাই দিলোঁ ক'তো অলপো নৰৈ কেইবাটাও সৰু সৰু পাহাৰ ভাঙি প্ৰথম ৰলোহি শেষ পাহাৰটোৰ ডিঙত পহল বগা বিৰাট শিলচতাৰ ওচৰত তাৰ পৰাই ক্ৰমাৎ তললৈ নামিব লাগিব বহুত সময়লৈকে নামিব নোৱাৰিলোঁ সন্মুখৰ যিটো দৃশ্য চকুত পৰিল তাক উপভোগ নকৰাকৈ নামি বৰ শক্তি নহল বোৱাৰ প্ৰথম সোণোৱালী পোহৰত ঘৰৰ নৱজাত শিশুকে চকুৰে চাই থকাৰ দৰে চাৰিও দাঁতিৰ ওখ ওখ পৰ্বতবোৰে যেন মুগ্ধ হৈ চাই আছে সিহঁতে গোলাত পৰি হাঁহি থকা কমলনগৰৰ উজ্জ্বল মুখখন এই প্ৰথমবাৰলৈ কমলনগৰৰ সৌন্দৰ্য এনেভাৱে চকুত পৰিল পাহাৰ নদী গছ ঘৰ আলিয়ে সৈতে ধুনীয়া ৰঙীন ছবি এখন হৈ যেন হঠাতে কোনোবাই মোৰ চকুৰ আগত তুলি ধৰিলেহি ভালেমান পৰ চাই ৰ'লো আপোনা আপুনি মুখৰ পৰা ওলাই গল কি সুন্দৰ কি অপূৰ্ব তহঁতৰ এই কমলনগৰ অশোক মই কেতিয়াও ভবা নাছিলোঁ অলপকৈ হাঁহি অশোকে ক'লে কিয় কমলনগৰ আজিহে প্ৰথম দেখিলি নেকি কমলনগৰলৈ আৰু এবাৰ আহিছিলোঁ সি অশোকৰ বিয়াৰ সময়ত তেতিয়াই ৰাজধানীত থাকি পঢ়া মাত্ৰ তিনিদিনৰ কাৰণে অশোকহঁতৰ লগত আছিলোহি বিয়াৰ তিনিটা দিন অশোকক লৈ উমাক লৈ আনন্দতে গ'ল উমাক নবৰ সম্বন্ধ পাতি ৰাজধানীলৈ উভতি গৈহে মনত পৰিল কমলনগৰলৈ গ'লোঁ অথচ তাৰ বিষয়ে ক্ষুদ্ৰতমো ধাৰণা নহ'ল অশোকৰ কথাৰ উত্তৰত কলোঁ দেখিছিলোঁ অশোক তোৰ বিয়াৰ সময়ত কিন্তু সেই দেখা আৰু আজি দেখা দুয়োটা সম্পূৰ্ণ বেলেগ আজি দেখি বাৰে বাৰে মনলৈ এইভাৱে আহিছে যেন ইমান দিন কিবা এটা হেৰুৱাইছিলোঁ আৰু আজি যেন হঠাতে তাক আকৌ ঘূৰাই পালোঁ সেয়ে হয়তো মাটিৰ মোহ অশোকৰ কথাটো বুজিব নোৱাৰি তাৰ মুখলৈ চোৱাত সি আকৌ ক'লে উপজা ঠাইখনলৈ প্ৰত্যেক মানুহৰে মোহ একোটা থাকে তাক প্ৰথম উপলব্ধি কৰি যেতিয়া সি তাক হেৰুৱাব খোজে বা হেৰুওৱাৰ বহুত পাছত আকৌ ঘূৰাই পায় অশোকৰ কথা মানি ললোঁ কিন্তু মনটোত এটা খুদুৰণি লাগি ৰ'ল নিজৰ জন্ম হোৱা ঠাইডোখৰৰ প্ৰতি মানুহৰ যি মোহ কমলনগৰৰ প্ৰতিও মোৰ জানো সেই একে মুহ তাৰ কথা মতেতো জন্ম হোৱা উচিত আছিল কমলনগৰৰ অথচ মোৰ জন্ম হঠাৎ চিন্তাৰ জালখন ছিঙি গ'ল মোৰ জন্ম ক'ত মনত পৰাৰ পৰা বকুলপুৰত মোমাইদেউহঁতৰ ঘৰত ডাঙৰ দীঘল হৈছো এবাৰো ভাবি চোৱা নাই মোৰ জন্ম বকুলপুৰত নে আন ঠাইত আজিলৈকে কোনেও মোক এই বিষয়ে একো কোৱা নাই মায়ে কোৱা নাই অশোকে কোৱা নাই আন কোনেও কোৱা নাই ভাবি আচৰিত হলো মই নিজেও কাকো এই বিষয়ে একো সোধা নাই এবাৰ ভুলতো ভাবিও চোৱা নাই আজি অশোকৰ একেষাৰ কথাতে বহুত প্ৰশ্ন একেলগে মনলৈ আহিল মোৰ জন্ম ক'ত মোৰ নিজৰ ঘৰত নাথাকি মই মোমাইদেউহঁতৰ ঘৰত কিয় এইবোৰ একো আজিলৈকে কোৱা নাই সৰুতে ৰাজধানীলৈ গুচি যোৱাত সময় বা সুবিধা পোৱা নাই নে ইচ্ছা কৰিয়ে সকলো মোৰ ওচৰৰ পৰা লুকুৱাই থৈছে অজ্ঞাতে এবাৰ বুকুখন কঁপি উঠিল ভয় হ'ল জানোচা মোৰ জন্মৰ এটা অতীত ইতিহাস আছে নহ'লে মোক নক'ব কিয় মোৰ মুখলৈ চাই আচৰিত হৈ অশোকে সুধিলে কি হ'ল চন্দন লৰালৰিকে প্ৰকৃতিস্থ হ'বৰ চেষ্টা কৰি ক'লোঁ ক'তো একো হোৱা নাই অশোকে কি ভাবিলে কব নোৱাৰো হঠাৎ মোক দূৰৰ কমলনগৰৰ দক্ষিণ পাৰৰ মাজত থকা ডাঙৰ ঘৰ এটা দেখুৱাই প্ৰশ্ন কৰিলে সেই ঘৰটোৰ নাম জান নাজানো অলপ উৎসাহ নেদেখুৱাই নিৰস নিলিপ্ত কণ্ঠই কলো অশোকে তীক্ষ্ণভাৱে আকৌ মোলৈ এবাৰ চালে মই বুজা নাই সি কি বিচাৰিছে মোৰ মুখত ঘৰটোৰ ফালে চাই সি কলে মই ভাবিছিলো তই জান ঘৰটোৰ নাম ৰঙা তিলা চৌবিশ বছৰ আগতে সেই ঘৰখনতে তোৰ জন্ম হৈছিল চন্দন আৰু অশোকৰ কথা শুনি স্তম্ভিত হৈ গ'লো সেইবোৰ থাকক অশোক আৰু একো ক'ব নালাগে মনৰ সন্দেহ আৰু বদ্ধমূল হল কিয় ক'ব নোৱাৰো দুগুণে ভয় হৈছে জানোচা অশোকে মোৰ অতীত জীৱনী কবলৈ আৰম্ভ কৰে সি যদি শুনিবলৈ অপ্ৰিয় হয় মোৰ জন্ম ৰঙা তিলাত অথচ ডাঙৰ দীঘল হলো বুকুলবোৰত ইয়াৰ অৰ্থ কি অশোকে আকৌ প্ৰশ্ন কৰিলে কিয় তই তেনে তোৰ সৰুকালৰ কথা সকলো জান একো নাজানো মোৰ জন্ম ৰহস্য জানি থোৱা যে মোৰ উচিত আছিল সেই কথা আজিলৈকে এবাৰ ভবাও নাছিলোঁ আৰু ভাবিবলৈ সময়ো পোৱা নাছিলোঁ আৰু আচৰিত কোনেও মোক এবাৰো পোৱাও নাছিল কিন্তু সি যদি শুনিবলৈ সঁচাই অপ্ৰিয় হয় থাকক অশোক মই তাক আজিও শুনিব নোখোজোঁ অপ্ৰিয় আচৰিত হৈ অশোকে ক'লে অপ্ৰিয় হ'বলৈ যাব কিয় অদ্ভুত তই অৱশ্যে অপ্ৰিয় এইকাৰণেই ক'ব পাৰ যে তই সৰুতেই পিতৃহাৰা লক্ষ্মীনাৰায়ণ ডাঙৰীয়া কমলনগৰ প্ৰধান ৰাজবিষয়া হোৱাৰ আগতেই ৰঙা টিলাত আছিলি তহঁত কমলনগৰ আজি ইমান সমৃদ্ধিশালী যিজনৰ অক্লান্ত পৰিশ্ৰমৰ কলত হৈছে সেইজনাৰে একমাত্ৰ সন্তানে তাৰ ফলভোগ কৰাৰ পৰা সৰুতে বঞ্চিত হৈ যোৱাটো অৱশ্যে দুখৰ কথা চন্দন কমলনগৰৰ কাৰণে তাৰ মানুহৰ সুখ সুবিধাৰ কাৰণেই তোৰ দেউতাৰে জীৱনটো উৎসৰ্গ কৰিলে তই হয়তো নাজান চল্লিছ পঞ্চাছ বছৰ আগৰ কমলনগৰ আছিল খালদুঙেৰে ভৰা অপৰিষ্কাৰ অপৰিচ্ছন্ন তোৰ দেউতাৰে কি অক্ৰান্ত পৰিশ্ৰম কৰি কমলনগৰ ইমূৰৰ পৰা সিমূৰলৈকে প্রতিডোখৰ মাটি প্ৰতিটো ঘৰ প্ৰতিটো আলি ছবিৰ নিচিনা ধুনীয়া কৰি গঢ়ি তোলাৰ লগতে প্ৰতিটো মানুহক বুজাই গ'ল কেনেকৈ নিজৰ দেশখনক ভাল পাব লাগে ভক্তি কৰিব লাগে গৰিয়সী কৰি তুলিব লাগে লক্ষ্মী নাৰায়ণ আছিল মহাদেৱৰ সোঁহাত আজিও ভাবিলে আচৰিত লাগে মহাদেৱে কিমান ভাল পাইছিল নিজৰ ঠাইখনক মৃত্যুৰ শস্যাটো আনকি তাৰেই স্বপ্ন দেখিছিল অন্তিম সময়টো এবাৰ নিজৰ স্ত্ৰীপুত্ৰৰ কথা নাই ভবা ভাবিছিল কমলনগৰৰ কথা লক্ষ্মী নাৰায়ণৰ হাতত ধৰি গৈছিল আৰু বহুত কৰিবৰ আশা আছিল সময় নাপালোঁ তুমি থাকিলা তুমিয়েই কৰিবা লক্ষ্মী খন্তেক মনে মনে থাকি অশোকে আকৌ কলে লক্ষ্মী নাৰায়ণৰ অকৃতজ্ঞ নহয় নিজৰ সাধ্য অনুসৰি মহাদেউৰ কথা ৰাখিছে মহাদেও ঢুকোৱাৰ পাছত মাহীদেৱে তোক লৈ গুচি যায় ভকুলপুৰলৈ তোৰ মোমায়েৰৰ ঘৰলৈ তই তেতিয়া তিনি চাৰি বছৰীয়া শিকো তেতিয়াৰ পৰাই তই তাত তৃপ্তি গৌৰৱত মুগ্ধ হৈ অশোকৰ কথাবোৰ শুনি গৈছিলোঁ সি কবলৈ এৰাত ব্যগ্ৰ হৈ সুধিলোঁ তাৰ পাছত আগৰ সুৰতে সি কৈ গ'ল তাৰ পাছত আৰু কি হ'ব এই বকুলবোৰৰ হাবিত সেই মহাদেৱৰ ল'ৰা হৈ তই এটা গোট গৰু হৈ ডাঙৰ হৈছ নিজৰ জন্মৰ কথা দেউতাৰৰ কথা তই আজিলৈকে নাজান সঁচাই চন্দন তই মোক আচৰিত কৰিলি অপৰাধীৰ দৰেই তাৰ মুখলৈ চোৱাত অলপ হাঁহি সি মোৰ পিঠিত এটা ঢকা মাৰি ক'লে বল ব'ল এইবাৰ যাওঁ আৰু যদি কিবা শুনিবৰ ইচ্ছা থাকে মাহীদেউক সুধিবি ভাবিলোঁ নিশ্চয় সুধিম কিন্তু প্ৰথমেই সুধিম মোক কিয় ইমান দিন একো কোৱা নাছিল আনন্দ মনেৰে ক'লোঁ বেচ ব'ল দুয়ো শিলচতাৰ পৰা তললৈ নামিবলৈ আৰম্ভ কৰিলোঁ কিছু সময়ৰ ভিতৰতে সমতল ঠাইৰ পালোহি প্ৰথমেই আমাক অভ্যৰ্থনা কৰিলে কমল সৰু বৰে ঘোঁৰা দুটাক পানী খুৱাই আকৌ ৰাওনা হ'লোঁ এতিয়া আমি কমলনগৰৰ মাজত ৰঙালীত উঠিয়েই অসুখে সুধিলে এইবাৰ কোনফালে যাবি খেল মাটিত উমাহঁতক লগ ধৰিবি এনে ৰূপালী পামত বহি বাট চাবি আহিছোঁ যেতিয়া মছ যুঁজখননো এৰুকে লৈ ব'ল খেল মাটিলৈকে প্ৰথমে যাওঁ দুয়ো আগবাঢ়িলোঁ বগা দলং পাৰ হৈ ৰঙা আলিৰে নগৈ এটা চমু আলি ল'লোঁ খেল মাটি যেতিয়া পালোঁগৈ তেতিয়া খেল মাটি আৰু খেল মাটি হৈ থকা নাই জনসমূদ্ৰৰ মাজৰ এচৰ পৰা মুকলি মাটিত চকুত পৰিল মানুহ ফালি মাজত সোমাবৰ চেষ্টা নকৰি অলপ দূৰত থকা গছ এডালৰ চাপোৰগৈ তাৰ পৰাই দেখিলো খেল মাটিৰ সু মাজতে ডাঙৰ ঘূৰণীয়া এডোখৰ চাৰি দাঁতিয়ে এক বেৰ দি ঘেৰি ৰাখিছে বুজিলো সেইডোখৰে যুঁজৰ এফালে দেখিলো তালৈ সোমাব পৰাকৈ এনল বহল বাট এটা মাথো মুকলি কৰি থোৱা হৈছে বেৰৰ দুটা দাঁতিত বেৰত লগাকৈ একোখন বহল ওখ চাং এখন উত্তৰ ফালে আনখন দক্ষিণ ফালে আৰু পশ্চিম দাঁতিৰ দুটা মুকলি এই চাং দুখনৰ ওপৰত তলত আৰু মুকলি ঠাইবোৰৰ চাৰি সীমা জুৰি শাৰী শাৰীৰ লৰা ছোৱালী ডেকা গাভৰু বুঢ়া বুঢ়ী নানান বেশত নানা বয়সৰ অলেখ মানুহ আনকি ভিতৰলৈ সোমোৱা বাটটো মানুহেৰে ভৰা এই হাজাৰ হাজাৰ মানুহৰ ভিতৰত বহু সময়লৈকে এখনো চিনাকি মুখ নেদেখিলো দেখিম বুলি আশাও কৰা নাছিলো কিন্তু চাৰিওফালে চকুত ফুৰাই চাই থাকোতে হঠাৎ চকুত পৰিল মোৰ সোঁফালে থকা চামখনৰ ওপৰত বহি থকা এজনী গাভৰু মুখখন মোৰ চিনাকি হয় সেয়া চম্পা মোৰ কৌশিৰৰ খেলৰ লগৰী মই পাতি লোৱা ভনী বকুলবোৰত সৰুৰে পৰা একেলগে ডাঙৰ দীঘল হৈ উঠিছো মনত পৰিল বছৰদিয়েকৰ পৰা বুঢ়ী আইতাকৰ সৈতে কমলনগৰত আছেহি মোৰ দৃষ্টি লক্ষ্য কৰি অশোকেও সেইফালে চাই সুধিলে সেয়া কো নিশ্চয় চিনি পাইছ নোপোৱাটো কোনো কাৰণ দেখা নাই অশোক অকল চম্পাকে নালাগে তাইৰ চিৰকলা চঞ্চল পুৰণা সুন্দৰ হাঁহিটো কিন্তু তাৰ বাহিৰে তোৰ কমলনগৰৰ বাকী সকলোৱে দেখিছোঁ মোৰ অচিনাকি আশা কৰোঁ সেইবোৰ হয়তো লাহে লাহে সকলো চিনিবি মোৰ সেয়ে আশা আকৌ চম্পাৰফালে চালোঁ চাৰিওফালে মানুহবোৰৰ আনন্দ কোলাহলৰ মাজত হাঁহিৰ শব্দটো শুনা নাই যদিও দেখিলোঁ চম্পাই হাঁহিছে ওচৰৰ আন আন গাভৰুবোৰেও হাঁহিছে তাৰ কাৰণটো হয়তো চম্পাৰ সৃষ্টি চিৰজীৱন তাই এনেকৈ হাঁহিয়ে কটাব নেকি প্ৰশ্নটো নিজকে কৰিছিলোঁ কিন্তু তাৰ উত্তৰটো দিলে অসুখে যদি সেয়ে হয় ক্ষতি কি চন্দন সিটো ভগৱানৰ শ্ৰেষ্ঠ আশীৰ্বাদ উমাহঁতক দেখিছ নে নাই কতা নাই দেখা বিপৰীতফালে থকা চাংখনলৈ আঙুলিয়াই অসুখে দেখুৱালে তিনিবছৰ মূৰত আকৌ উমাক দেখিলোঁ লগত আৰতি মণিকো দেখিলোঁ মণিক মই তাইৰ দুবছৰ বয়সতে শেষবাৰলৈ দেখা বিয়াৰ পাছত উমাক আৰু কেইবাবাৰো লগ পাওঁ সিহঁতয়ো মোৰ লগত তেতিয়াৰ পৰাই নতুন সম্বন্ধ পাতি লৈছে মই সিহঁতৰ চন্দন মামা উমাৰ ফালৰ পৰা চকু দুটা সোনকালে ঘূৰাব নোৱাৰিলোঁ সেইফালে চাই ক'লোঁ অশোক নবৰ দেখিছোঁ বয়স বাঢ়িছে মানে ৰূপো দুগুণে চৰিছে উত্তৰ নিদি অশোকে মাথো অলপ হাঁহিলে ঠাট্টা কৰি সুধিলোঁ গৰ্ব হৈছে নেকি হ'বতো নহ'ব কেলৈ বিবাহিত জীৱনৰ দহটা বছৰ উমাৰ লগত কটায়ো অশোকে মুগ্ধ হৈয়ে উমাহঁতৰ ফালে চালে এইবাৰ মোৰ চকুত পৰিল উমাৰ কাষতে বহি থকা এগৰাকী গাভৰুলৈ কেতিয়াও দেখা নাই অশোকক সুধিলোঁ কোন সেয়া উমাৰ চাৰিওকাষে গাভৰু ধৰিব নোৱাৰি প্ৰশ্ন কৰিলে কাৰ কথা সুধিছ মোৰ সুবিধাৰ কাৰণেই হওক বা আন কাৰণেই হওক ঠিক সেই মুহূৰ্ততে উক্ত গাভৰুৱে বহাৰ পৰা উঠি উমাক কিবা এটা কৈ চাঙৰ মাজে মাজে গজেন্দ্ৰ গমনে এডাটীয়ে নামি তলৰ মানুহবোৰৰ মাজত আঁৰ হৈ গ'ল অশোকে দেখি ক'লে সেয়া আৰে সেয়া গৌৰী লক্ষ্মীনাৰায়ণৰ জীয়েক কথাষাৰ অসুখে এনেভাৱে ক'লে যেন গৌৰীক মই চিনি নোপোৱাত সি আচৰিত হৈছে গৌৰী গৌৰী মনে মনে দুবাৰ আওৰালোঁ নামটো ক'ৰবাত যেন শুনিছোঁ এই নাম কোনে কৈছিল কাৰ মুখত শুনিছিলোঁ উমাৰ নে চম্পাৰ হয় হয় বোধ কৰোঁ চম্পাৰে মুহূৰ্তৰ পাছত সকলো পৰিষ্কাৰ হৈ গ'ল মনত পৰিল চম্পাৰ মুখতে এই নাম প্ৰথম শুনিছিলোঁ এদিনৰ দৃশ্য এটা চকুৰ আগত ভাহি উঠিল চম্পাই কৈছিল মোক বুজিছা দাদা কিনো ক'ম গৌৰী মহাৰাণীৰ ভেমৰ কথা মাটিত যেন ভৰিয়ে নপৰিব চম্পাৰ দুৰ্বলতা কত মই জানো খং তুলিবলৈ তাতে আঘাত কৰিলো যা যা ছোৱালীজনী নিশ্চয় তোতকে বেছি ধুনীয়া সেইদেখি সিংহাতে কৈছ গৌৰী উমাতকৈও চম্পাৰ উপবতী কমলনগৰ বকুলবোৰৰ সকলো গাভৰুৰ মাজত চম্পা জ্যেষ্ঠ সুন্দৰী তাক সকলোৱে জানে চম্পাই নিজেও জানে তথাপি তাই ভয় নুবুচে জানোচা কোনোবাই তাইক সেই উচ্চ আসনৰ পৰাই নমাই দিয়ে মোৰ কথা শুনি ভেকাহি মাৰি উঠিল ইহ কি মোৰ পানী খোৱা পুখুৰীত বিষ দিলেহে যে হিংসা কৰিবলৈ যাম ভেম আছে দেখিহে কিন্তু দাদা দেখিবলৈ হ'লে সঁচাকৈয়ে ধুনীয়া উমা বাইদেউতকৈও বেছি টোতকৈ একা সু অলপ গম্ভীৰ হোৱাৰ ভাওঁ ধৰি কলে অৱশ্য়ে মোতকৈ দুহাত পাছতে ৰৈছেহি আৰু সদায়েই ৰৈ থাকিব গৌৰীয়ে তাক জানে আৰু তাৰ বাবে আশা কৰোঁ দুখো নকৰে দাদা তুমি এটা কাম কৰা কি তুমি গৌৰীক বিয়া কৰোৱা দুয়ো বেজ মিলিবা থাপ মাৰি তাইৰ চুলিকোঁচা ধৰিব খুজিছিলোঁ কিন্তু তাই যিমান ধুনীয়া তাতকৈ ঢেৰ বেছি টেঙৰ কথাটো কৈয়ে মোৰ ওচৰৰ পৰা আঁতৰি দূৰত থিয় দিলে গতিকে আন পথ ললোঁ তাই কোৱাৰ দৰে গম্ভীৰ হৈ ক'লোঁ দুয়ো বেজ মিলিম চম্পা কিন্তু মই ভাবিছিলোঁ তোৰ লগতহে বেছি মিলিম বুলি চম্পাৰ গাল দুখন ৰঙা হৈ উঠিল চি চি দাদা তোমাৰ যদি লাজ আছে মই যে তোমাৰ ভনী হওঁ নহ'লে নহলে কি নহলে কোনো গৌৰীক তোমাৰ ওচৰলৈ আহিবলৈ নিদিলোহেতেন পাঁচ মুহূৰ্তত চম্পা মোৰ ওচৰৰ পৰা দৌৰ দিলে সেই গৌৰীকে আজি দেখিলো চাঙৰ পৰা নামি যোৱাত অশোকক সুধিলো নামি কলে গল অলপ ভাবি অশোকে ক'লে বোধকৰো আনখন চাঙত থকা চম্পা ৰমা আদি বান্ধৱীসকলৰ ওচৰলৈ তাৰ পাছত কি উমা কি চম্পা কালৈকো আৰু চোৱা নহ'ল চকু দুটা আপোনা আপুনি ঘূৰি গ'ল দুটা উন্মত্তুঁজ আৰম্ভ হৈছে দুটা ডাঙৰ ডাঙৰ তেজী মহে দুফালৰ পৰা ইটোৱে সিটোক মত্ত হৈ আক্ৰমণ কৰিছে দুয়োটাই সমান বলি সিহঁতৰ শিঙে শিঙে লাগি হোৱা শব্দ ভালেমান আঁতৰত থাকিও স্পষ্ট শুনিছোঁ সিহঁতৰ ঠেঙৰ তলৰ মাটিডোখৰ কঁপিছে ঘূৰাৰ পৰা নামি অশোকে মোক অপেক্ষা কৰিব কৈ মানুহ এজনৰ লগত গল্প কৰি কৰি মানুহবোৰৰ মাজত অদৃশ্য হৈ গল মহ দুটাৰ ফালৰ পৰা মই কিন্তু চকু দুটা ঘূৰাব পৰা নাই দূৰত থাকিও ঘোঁৰাৰ ওচৰৰ পৰা ভালকৈ যুঁজ দেখি তথাপি আৰু অলপ ওচৰ চাপি গলো অলপ পাছতে দেখিলো দুয়োটাৰে শিঙৰ গুৰিয়েদি তেজ বিৰিঙি ওলাইছে তপত তেজৰ গোন্ধ পাই দুয়োটা আৰু সিংহ হৈ উঠিছে তেজো ওলাইছে দুগুণ চাই থাকোঁতে থাকোঁতে দুয়োটাৰে মূৰ দুটা ৰাঙলী হৈ উঠিল তথাপি কোনেও কাকো এৰা নাই কিন্তু মন কৰি দেখিলো মোৰ ফালে মুখ কৰি থকা মহটো যেন ক্ৰমাৎ দুৰ্বল হৈ আহিছে তাৰ প্ৰতিদ্বন্দ্বীক আক্ৰমণ কৰিবলৈ এৰি নিজক ৰক্ষা কৰিবলৈকে সি আপ্ৰাণ চেষ্টা কৰিছে সময় বুজি তাৰ শত্ৰুৱেও তাক ক্ৰমাৎ ঠেলি নিছে বেচেৰাই বুজিছে তাৰ পৰাজয় অৱশ্য ভাম্বি আৰু পৰাজয় মানেই মৃত্যু সি তাক বিচৰা নাই হ'লেই বা পশু সিউটো বাচি থাকিব খোজে সেই দেখিয়ে হয়তো প্ৰাণপণ শক্তিয়ে তাৰ প্ৰতিদ্বন্দ্বীক ৰাখিব খুজিছে কিন্তু পৰা নাই তাক ঠেলি নিনি মানুহে বেৰি থকা খোলা বাটটো পোৱাইছে গৈ সেইফালে চকু পৰাত আকৌ এবাৰ গৌৰীক দেখাৰ সুযোগ মিলিল মানুহবোৰৰ মাজে মাজে বিহুৰ সম্ভাষণ লৈ গৌৰী সেই সময়তে ঠিক সেইখিনি পাইছেহি আনখন চাঙুলিৰ এতিয়াও আধা বাট বাকী মহ দুটা মানুহবোৰৰ একেবাৰে ওচৰ পোৱা দেখি সকলোৱে চিঞৰি উঠিল চিঞৰ শুনি খন্তে ক'লে বিজয়ী মহটোৱে জোৰ জেৰি মূৰটো তুলি চোৱাত সাৰিব খোজাটোৱে সেই মুহূৰ্তৰ পূৰা সুযোগ ল'লে হঠাৎ সি ঘূৰি লৈ প্ৰাণপণ শক্তিৰে সেই খোলা পাতেৰে মানুহবোৰৰ মাজেদি প্ৰাণ লৈ লৰ দিলে বিজয়ীটোৱে গৰ্জন কৰি তাক খেদি গল সিহঁতৰ সন্মুখৰ মানুহবোৰ যে জিনি পাই চিটিকি পলাবলৈ ধৰিলে চাৰিওফালে হুলস্থো লাগিল ঘটনাটো চাই থাকোঁতে ইমান অতৰ্কিতে কেনেকৈ যে ঘটিল তাক জুকিয়াই ভাবিবলৈকে সময় নাপালো বিপদটো ঠিক মোৰ সন্মুখত নহয় বেৰৰ সিপাৰে কিছুমান মানুহক দেখিলো মহ দুটাক ধৰিবৰ কাৰণে পাছে পাছে খেদি যোৱা মই তেতিয়ালৈকে কি কৰা উচিত একো ঠিক কৰিব পৰা নাই সকলো অচিনাকি মানুহ কিন্তু সেই মুহূৰ্ততে সকলো মানুহৰ চিঞৰ বাখৰৰ মাজত এটা চিনাকি চিঞৰ কাণলে আহিল উমাই প্ৰাণপণ শক্তিৰে আকুল হৈ চিঞৰিছে গৌৰী গৌৰী পাহৰি গৈছিলো গৈও যে অলপ আগত সেই ঠাইডোখৰ পাইছিলহি একো নভবাকৈয়ে হঠাৎ ঘোঁৰাজনী মানুহৰ মাজেদি চেকুৰাই নিলো আৰু একেজাপেই বেৰখন পাৰ হৈ যিফালেদি মহ হাল ওলাই গৈছিলে বিজুলী বেগেৰে আগবাঢ়িলো দাদা দাদা মোক নে আন কাৰোবাক কোনে মাতিলে কাণ কৰিবলৈ নহ'ল কিছু দূৰ গৈয়ে দেখিলো বিজয়ী মহটোক চাৰিওফালৰ পৰা কিছুমান মানুহে ধৰিবলৈ চেষ্টা কৰিছে তাৰ কিছু আগত পলহৰীয়া মহটো সমানে ধৰিছে লক্ষ্য আগত থকা হাবিখন আৰু দেখিলো মহটোৰ আগে আগে কিছুমান মানুহ মানুহ প্ৰাণলৈ পলাইছে চিনিবলৈ সময় নালাগিল মানুহজাকৰ মাজত গৌৰীও আছে ক্ৰমাৎ মহটো আৰু মানুহবোৰ হাবিৰ কাষ পাইছেগৈ হাবি সোমোৱাৰ লগে লগে যে জেনি পাই বাট ল'লে সকলোবোৰেই নিজৰ নিজৰ প্ৰাণলৈ ব্যস্ত গৌৰীৰ দুৰ্ভাগ্য যিটো বাট গৌৰীয়ে ললে সেই একেটা বাটেই ললে মহটোৱে গৌৰীয়ে কব পৰা নাছিল কিন্তু এবাৰ পাছলৈ চায়ে এটা চিঞৰ মাৰিলে ভাবিছিলোঁ গৌৰী পৰি যাব কিন্তু নগ'ল গৌৰীয়ে সকলো শক্তিৰে আকৌ দৌৰিছে মই মহটোৰ পৰা তেতিয়াও ভালেখিনি দূৰত কিন্তু ওচৰ পায়েই বা কি কৰিম ঠিক কৰিব পৰা নাই হঠাৎ মনত পৰিল কৈশীৰৰ দিনবোৰলৈ চম্পা মই শুকুলা আৰু বকুলবোৰৰ হাবি সৰু সৰু জন্তুবোৰলৈ ভাবিবলৈ নৰলোঁ তিলকে পোৱা লগত দিয়া পঘাডাল উলিয়াই তৎক্ষণাত তাৰ এমূৰে চোচনা গাঁঠি দি কৈশোৰৰ দিনবোৰৰ দৰে চেষ্টা কৰিলোঁ শহাপহুৰ ঠাইত দূৰে পৰা এটা উন্মাদ মহ গাঁঠিবলৈ তিনিও সমানে গৈছোঁ গৌৰীৰ আগত মহটোৰ মাজত আৰু মই ঘূৰাৰে সৈতে পাছত এবাৰ দুবাৰ তিনিবাৰৰ মূৰত সফল হ'লোঁ মহটোৰ ডিঙিত নহ'লেও শিঙৰ গুৰিত গাঁঠিটো লাগিল কিছুদূৰ সি মোক ঘোঁৰাজনীৰ সৈতে টানি নিলে যদিও তাৰ দুৰ্বল শিঙত জোৰ পৰাত অলপ পাছতে ৰৈ পৰিবলৈ বাধ্য হ'ল লৰালৰিকে ওচৰৰ গছ এডালত পঘাডালৰ আনটো আগ বান্ধি গৌৰীলৈ চালোঁ গৌৰীয়ে সমানে দৌৰিছে এবাৰো পাছলৈ চোৱা নাই মহটো বন্ধা সময়কণতে গৌৰী ভালেমান দূৰ আগবাঢ়িল দুবাৰমান চিঞৰিলোঁ কিন্তু ক'ব নোৱাৰোঁ গৌৰীয়ে শুনিলে নে নাই এবাৰ নৰলেও পাছলৈকে ঘূৰি নাচালে সমানে কেৱল দৌৰিছে ঘূৰাই আনিবলৈ ময়ো পাছে পাছে গ'লোঁ কিন্তু অতপৰে দুয়ো ভালেখিনি হাবিৰ ভিতৰত সোমালোগৈ গৌৰীৰ ওচৰ পোৱাৰ অলপ আগতে হঠাৎ ওলাই থকা গছৰ শিপা এডালত উজতি খাই গৌৰী পৰি গ'ল লৰালৰিকে উঠিব খুজিছিল কিন্তু ঠিক পাছফালে মোৰ ঘোঁৰাজনী খুৰাৰ শব্দটোকে মহৰ শব্দ ভাবি জীৱনৰ সকলো আশা এৰি দুয়ো হাতেৰে মুখখন ঢাকি পেলালে মই গৰীৰ ওচৰত ৰ'লোহি গৌৰী হিয়ৰি উঠিছে ঘূৰি চাবৰ সাহ নহ'ল হয়তো ভাবিছে কোন মুহূৰ্তত মহটোৰ শিংটো পিঠি ভেদি বুকুৱেদি ওলাই যাব আচৰিত হ'লোঁ তেতিয়ালৈকে ডাঙৰ ঘৰৰ আলহী জীয়ৰী গৌৰীক মূৰ্চিত হোৱা নেদেখি আধা বহা আধা উঠা অৱস্থাতে হাতেৰে মুখখন ঢাকি নিশ্চল হৈ ৰৈ আছে চকু মেলি মৃত্যু আঘাত লব পৰা শক্তি আৰু হাঁহ দেখিছো গৌৰীৰ নাই লাহেকৈ মাত দিলো উঠক মোৰ মাতত গৌৰীয়ে ভৰসা পাওক চাৰি দুগুণ ভয়হে খালে উহ ভগৱান গৌৰীয়ে এতিয়াও পাছফালে আমাক মহটো বুলিয়ে সম্ভৱ কল্পনা কৰি লৈছে বেচেই অৱস্থা দেখি ভূতৌ হল লগে লগে হাঁহিও উঠিল বিপদত প্ৰাণ লৈ পলোৱা মানুহৰ মুখৰ ভাৱ ভংগীক আৰু দৃশ্যবোৰ বিপদ কটাৰ পাছত মনত পৰিলে কেতিয়াবা কেতিয়াবা হাঁহি ৰাখিবলৈ টান হৈ পৰে এতিয়াও মোৰ সন্মুখত গৌৰীক দেখি এগৰাকী সুসজ্জিত ধুনীয়া গাভৰুৰ প্ৰাণ লৈ পলোৱা দৃশ্যটো মনত পৰিল বিশেষকৈ চম্পাৰ সেই ভেমত মাটিত ভৰি নপৰা মহাৰাণীৰ এনে পৰিণীতি দেখি বৰ হাঁহি উঠিল তাক সংযত কৰাৰ আগতে ক'ব নোৱাৰাকৈ সি শব্দকৈ ওলাই আহিলো ভাল নহ'ল কিন্তু কি কৰিম এবাৰ ওলালে যেতিয়া আৰু তাক ফিৰাই দিয়াৰ উপায় নাই গতিকে অৱস্থাটো গাম্ভীৰ্যৰে পৰিপূৰ্ণ নাৰাখিবলৈ অলপকৈ হাঁহি ক'লোঁ এইবাৰ আপুনি উঠক বোধ কৰোঁ ভগৱানে আপোনাৰ কথা শুনিছে গৌৰীয়ে লাহে লাহে চকুৰ পৰা হাত গুচাই চকুৰ দাঁতিয়ে দি মোৰ ফালে চালে পাছত চাৰিওফালে চকু ফুৰাই দেখে কি মহ কি মানুহ ক'তো একোৰে চিন চাপ নাই এখন হাবিৰ মাজত মাত্ৰ গৌৰী আৰু মই গৌৰীয়ে ঘূৰি চোৱাত কলো উঠক ক'ৰবাত দুখ পালে নেকি গৌৰীয়ে কিন্তু মুখেৰে নেমাতিলে আচৰিত হৈ মোৰ মুখলৈ চালে ভাবিলোঁ হয়তো কেতিয়াও নেদেখা অচিনাকি ডেকা এজনক সন্মুখত দেখি গৌৰী আচৰিত হৈছে অলপ পাছতহে বুজিলোঁ সি নহয় গৌৰী আচৰিত হৈছে গৌৰীৰ বিপদত কোনোবাই যে এনেদৰে হাঁহিব পাৰে তাক দেখি গৌৰীৰ জীৱনত ই সম্পূৰ্ণ নতুন মোৰ স্পৰ্ধা দেখি গৌৰী অবাক হৈ গৈছে কমলঙৰ ৰাজকুঢ়ি অসহায় হৈ মাটিত পৰি আছে আৰু মই এটা সাধাৰণ মানুহ হৈ তেতিয়ালৈকে ঘোঁৰাৰ ওপৰত থাকিয়ে গৌৰীক হাঁহিছোঁ কি স্পৰ্ধা এই মানুহটোৰ গৌৰীয়ে মহৰ পৰা হ'ব পৰা বিপদৰ কথা ভবা নাই ভাবিছে পদমৰ্যদাৰ কথা পাঁচ মুহূৰ্তত গৌৰী বিজুলী বেগেৰে থিয় হৈ উঠিল খঙত চকু দুটা জ্বলিছে মুখখন ৰঙা পৰি উঠিছে চকুৰ পাহি দুটা আধা জাপ খাই গৈছে তলৰ উঠটো দাঁতেৰে চেপি ধৰি মূৰফালে চাই গৰ্জি উঠিল খুব পৰহ দেখুওৱা হ'ল মোৰ বিপদত এনেকৈ দাঁত উলিয়াই হাঁহিবলৈ অলপো লাজ লগা নাই বোধ কৰোঁ মোৰ মুখত তেতিয়াও হাঁহি আছিল গৌৰীৰ কথা সি মুহূৰ্ততে মৰি গ'ল মোৰ হাঁহিটো উচিত নাছিল সঁচা কিন্তু সেইবুলি সম্ভ্ৰান্ত ঘৰৰ গাভৰু এজনীয়ে অচিনাকি মানুহ এজনক যে এনেকৈ কথা ক'ব পাৰে সি মোৰ ধাৰণাৰ অতীত আছিল কি উত্তৰ দিয়া উচিত ভবাৰ আগতে আপোনা আপুনি মুখৰ পৰা ওলাই গ'ল কিয় আনিব লাগিছিলে নেকি পাঁচ মুহূৰ্তত কিন্তু নিজৰ ওপৰতে খং উঠিল চি কি লৰা ধেমালি কৰিছোঁ গৌৰী খং উঠিছে বুলি যে মোৰো খং উঠিব লাগে তাৰে বা কি মানে আছে গৌৰী খং মাৰ নিয়াবলৈ চেষ্টা কৰিলোঁ মোৰ দুখ হৈছে ক্ষমা কৰক আপুনি বেছি কষ্ট পালে নিজৰ দুখতে মই মাতোতে ঘূৰি চোৱা হ'লে ইমান দূৰ দৌৰি আহি কষ্ট মোৰ মুখৰ কথা কাঢ়ি গৌৰীয়ে পুনৰ দাবী দি উঠিল হৈছে কোনে কৈছিল মোৰ পাছে পাছে আহিবলৈ মোক মাতিবৰ অধিকাৰ কোনে দিলে আপোনাক আঁতৰ শহীয়াৰ পৰা সমুচিত উত্তৰ এটা ওঠৰ আগলৈ আহিছিল কিন্তু নিজক সংযত কৰিলোঁ কি হ'ব অপ্ৰকৃতিষ্ঠ ছোৱালী এজনীৰ লগত সমানে সমানে কাৰ্যা কৰি কিন্তু মই ভাবি পোৱা নাই এনে কি দুখ কৰিলোঁ যাৰ কাৰণে মোৰ ওপৰত গৌৰী ইমান খং উঠিব পাৰে কমলনগৰৰ আটাইতকৈ সন্মানিতা গাভৰু চম্পাৰ্গ মহাৰাণী গৌৰীয়ে সকলোৰে সন্মুখত আজি এনেভাৱে অপ্ৰস্তুত হোৱাৰ লাজতেই সি নিজৰ ওপৰত সকলো সংযম হেৰুৱাই পেলাইছে চম্পাৰ কথা বিশ্বাস হৈছে মহাৰাণী গৌৰীৰ ভেম নোহোৱা নহয় অলপ ঠাট্টা কৰিব ইচ্ছাৰেই কলোঁ তাকেইতো কি আস্পৰ্ধা মোৰ আপোনাক মাতিবলৈ হাঁহ হৈছিল গৌৰীয়ে মুখেৰে নামাতিলে আধা জাপ খোৱা চকুৰ পাহি দুটাৰ মাজেদি মাথো কেৰাহীকৈ মোৰ ফালে সন্তেচ চালে সেই চোৱাৰ মাজত সুন্দৰকৈ ফুটাই তুলিলে অৱজ্ঞৰ ভাৱটো কিছুবৰ পাছতেই নিজৰ হাতত মৰ্যদাক পুনৰ প্ৰতিষ্ঠা কৰিবৰ অৰ্থেই মোৰ আগেদি সামগ্ৰীৰ ভেমতেই উভতি খোজ ললে অহা বাটেদি গৌৰী প্ৰথম পৰি যাওঁতে লক্ষ্য কৰিছিলোঁ খোপাৰ কপৌ ফুলপাহ মাটিত পৰি যোৱা এতিয়া এৰি থৈ যোৱাত আৰু অলপ খং তুলিবৰ সুবিধা পাই মাত দিলোঁ আপোনাৰ ফুলপাহ যে পেলাই থৈ গ'ল তাৰ উত্তৰ নিদি গৌৰীয়ে মাথো কেৰাহী কৰি আকৌ এবাৰ ঘূৰি চালে তিলকে দিয়া দ্বিতীয় বস্তুৱে এটা এইবাৰ কামত লগালোঁ শুকুলাৰ পিঠিত থকা খাপৰ পৰা কাঁহ এপাত উলিয়াই তাৰ আগেৰে অলপ হাউলি ফুলপাহ তুলি লৈ গৌৰীয়ে শুনাকৈ ক'লোঁ বাহ সুন্দৰ ফুলপাহ কিন্তু পাপৰিবোৰ দেখিছোঁ বৰ চোকা শুকুলাৰ মুখত গুজি দিলোঁ হোঁ খা তাইৰ মুখ ঘূৰালে কে লৈ খা খা তেজ হ'ব তেজ দেখা নাই কিমান তেজ উত্তৰ আহিল তেজ মোৰ নে মোৰ লগত যি এনেকৈ ব্যৱহাৰ কৰিবলৈ সাহ কৰে তাৰ অপমানটো গ্ৰাহ্য নকৰি আচৰিত হোৱাৰ ভাওঁ ধৰি গৰীৰ মুখলৈ চালো অঁ আপুনি এতিয়াও যোৱা নাই মই ভাবিছিলোঁ ফুলপাহ শুকুলাৰ কপালৰ পেটীডালত পিন্ধাই দিলোঁ বাহ দেখিবলৈ ঠিক একেই হৈ পৰিছে গৌৰীয়ে খঙত কি কৰিব একো ভাবি নেপালে দূৰৰ পৰা অশোকে মোক মতা শুনিলোঁ অশোকে আমাক বিচাৰি ফুৰিছে ৰিং মাৰি আমাৰ উপস্থিতি ক'ত জনালোঁ অশোকত নহা হ'লে গৌৰীয়ে কি কৰিলেহেঁতেন ক'ব নোৱাৰোঁ কিন্তু অলপ পাছতে লগত কিছুমান মানুহ লৈ অশোকক অহা দেখি অশোক দাদা বুলি এনেভাৱে মোৰ ওচৰৰ পৰা দৌৰি গ'লগৈ যেন মই মানুহ নহয় গৌৰীক খেদা সেই মহটোহে অশোকৰ ওচৰৰ পৰাই ঘূৰাৰ পৰা নামি সেই পুৱাৰ পৰা এই প্ৰথমবাৰলৈ কমল মাটিত ভৰি দিলো ব্য অশোকে প্ৰশ্নৰ পাছত প্ৰশ্ন কৰিলে ময়ো সকলো জনালোঁ নজনালোঁ মাথোঁ আজি মাঘৰ বিহুৰ প্ৰথম পুৱাতে গৌৰী আৰু মোৰ প্ৰথম প্ৰীতি সম্ভাষণৰ ক্ষুদ্ৰ ইতিহাসখন গৌৰীয়ে মুহূৰ্তলৈ মোৰ চকুলৈ চোৱাত ভাবিলোঁ হয়তো মোৰ লগত কৰা ব্যৱহাৰৰ কথা কৈ নিদিয়াত মোৰ প্ৰতি গৌৰী অলপ কৃতজ্ঞ হৈছে পিছে সি ভবা কথা ভুল হ'বও পাৰে ভগৱানক ধন্যবাদ অশোকে সকলো শুনি ক'লে কাৰো যে একো নহ'ল সেয়ে ভাগ্য এতিয়া ব'ল যাওঁ ব'ল আগৰী সিফালে উমাই চিঞৰ বাখৰ হুলস্থুল লগাইছে আহোঁতে বাটত বান্ধি থোৱা অৱস্থাতে মহটো দেখিছে সেইফালে চাই অশোকে ক'লে চন্দন দেখিছো সৰুকালৰ হাতটোৰ এতিয়াও আছে সিমান নাই তিনিবাৰৰ মূৰতহে কিছু সময়ৰ পাছতে আমি আহি উমাহঁতৰ ওচৰ পালোহি উমাৰ লগে লগে বহুত মানুহ আহি হাবিৰ কাষ পাইছেহি আৰু লগতে গৌৰীৰ সুবিধাৰ কাৰণে বাগি দুখনো আনিছে দেখিলো চাৰিওফালৰ সকলোৰে উৎসুক দৃষ্টি মাথো গৌৰীৰ ওপৰত উমাই গৌৰীক দেখি দৌৰি আহি আঁকোৱালি ধৰিলেহি এবাৰ ভৰিৰ পৰা মূৰলৈকে সম্পূৰ্ণ অৱস্থাত আছেনে নাই চাই ললে উহ গৌৰী মোৰ যে কি ভয় লাগিছিল ওচৰৰ দূৰৰ প্ৰতিজন মানুহ আহি গৌৰীৰ সন্মান দেখুৱালে সুস্থ দেখি আনন্দ প্ৰকাশ কৰি আমাৰ সৰু দলটোৰ একেবাৰে শেষত আছিলো মই উমাই ইমান পৰ মোক দেখা নাছিল হঠাৎ দেখি প্ৰায় চিঞৰি উঠিল চন্দন পাঁচ মুহূৰ্তত গৌৰীক এৰি ধৰিলেহি মোৰ হাতত ইহ ইমান দিনৰ মূৰত আকৌ তোমাক দেখিলো কেতিয়া পালাহি মাহিদেও কেনে আছে মোৰ প্ৰতি উমাৰ ব্যৱহাৰত সকলো মানুহে অলপ হয়তো আচৰিত হৈছে যিহেতু মই সকলোৱে অচিনাকি বিশেষকৈ হৈছে গৌৰী গৌৰীৰ বাহিৰেও আন এজন যিজনে প্ৰথম দিনাই গৌৰীৰ শত্ৰুৰূপেই দেখা দিছেহি সেইজনৰ প্ৰতিও যে উমাৰ ইমান আগ্ৰহ থাকিব পাৰে তাক গৌৰীয়ে হয়তো স্বপ্নটো ভবা নাছিল কোনে চন্দন মোৰ প্ৰতি প্ৰথমে অসুখৰ এতিয়া উমাৰ আগ্ৰহ দেখি নিশ্চয় গৌৰীয়ে ভাল পোৱা নাই আজি হঠাৎ গৌৰীৰ জীৱনলৈ ধূমকেতুৰ দৰে এই মানুহটো আহি গৌৰীয়ে সদায় দখল কৰি থকা অন্তৰ শুনো গৌৰীৰ ওচৰৰ পৰা আধাৰ কাঢ়ি ল'ব খুজিছেহি কোন ই অলপ হাঁহি উমাৰ প্ৰশ্নৰ উত্তৰ দিলোঁ মোৰ ভাল তোমালোকৰ ভালনে নৌবা আৰতি মণি মাকৰ ওচৰৰ পৰা আৰতিয়ে টপৰাই মাত দিলে মোৰ খুব ভাল চন্দন মামা আৰতি যে মোৰ ইমান ওচৰত মই লক্ষ্য কৰা নাছিলোঁ তাইৰ মোক চিনি পাইছে মণিয়ে চিনি নাপালেও মাক বাপেকৰ সাহসত মোৰ ওচৰ চাপি অহাত চাপৰি দুয়োকে দুটা চুমা দিলোঁ মণিয়ে সাহ কৰি সুধিলে সেই বগা ঘোঁৰাটোত উঠি তুমিয়ে গৈছিলা চন্দন মামা আৰতিয়ে ব্যস্ত হৈ চকুকেইটা ডাঙৰ ডাঙৰ কৰি ক'লে ইহ মামা আজি তুমি ইয়াত নথকা হ'লে গৌৰী পেহীক মহটোৱে নিশ্চয় মাৰি পেলালেহেঁতেন ডেদ কেলৈ মাৰিবলৈ যাব পাছে পাছে গৈছিলহে মাথো আৰতিয়ে নামানিলে যদি মাৰিবলৈকে নহয় তেন্তে পাছে পাছে নো গৈছিল কিয় মই উত্তৰ দিয়াৰ আগতে কাৰোবাক শুনিলো মাঘৰ বিহুৰ ডাঙৰকৈ ক'লে আৰতি মণি তহঁত যাওঁ হওক ইমান পৰাৰ পাছত যেনিবা তহঁতে দাদাৰ প্ৰশংসা কৰিলি পাছফালে ঘূৰি চাই দেখো চম্পাই মোৰ মুখলৈ চাই মিচিক মিচিক হাঁহিছে তাইৰ চকু দুটা দুষ্টালিৰে ভৰা হাতখনত ধৰি ওচৰলৈ টানি আনিলো চম্পা তোৰ দেখিছো এই কেইবছৰে অলপো উন্নতি হোৱা নাই নহয় চন্দন চম্পাই ঠিকেই কৈছে গৌৰীৰ হৈ ধন্যবাদটো মোৰে প্ৰথমে দিয়া উচিত আছিল ব্যস্ত হৈ উমাক বাধা দিলো থাওক থাওক নবৌ তুমি আৰু মোক ধন্যবাদ দিব নালাগে ধন্যবাদটো উচিত জনাৰ পৰা আগতেই পাইছো মোৰ প্ৰতি কৰা ব্যৱহাৰ গৌৰীক খুৱৰাই অলপ লাজ দিয়াৰ লোকখন সামৰিব নোৱাৰিলোঁ ভাবিছিলোঁ গৌৰীয়ে লাজ পাব কিন্তু মোৰ ভুল লাজ পাওক চাৰি গৌৰীয়ে মোৰ মুখৰ আগতেই ক'লে ব'লা বলা নবৌ ইয়াত কি বাজে কথা পাতি আছা আচৰিত হৈ উমাই গৌৰীৰ মুখলৈ চালে হঠাতে গৌৰীৰ কথা কোৱাৰ ধৰণ এনে হোৱাৰ কাৰণ কি বুজি নাপালে চম্পায়ো বুজা নাই তাই এবাৰ মোৰ মুখলৈ আনবাৰ গৌৰীৰ মুখলৈ চাইছে তাইৰ চকুত প্ৰশ্ন নুবুজিলে যদিও উমাই পৰিস্থিতিটো স্বাভাৱিক কৰিবৰ অৰ্থে সময় নষ্ট নকৰি গৌৰীৰ ফালে আগবাঢ়ি গৈ মাতিলে আহ গৌৰী মই পাহৰিছিলোঁৱেই চন্দনৰ সৈতে তোক চিনাকি কৰি দিওঁ গৌৰীয়ে শুনিলে কিন্তু নুশুনাৰ ভাও ধৰি অলপ দূৰত থকা বাগিখনত গৈ উঠি বহা দেখি মোৰ আৰু সহ্য নহ'ল মূল্য নাথাকিব পাৰে সেই বুলি সাধাৰণ ভদ্ৰতা জ্ঞান কোনো গৌৰী নাইনে শুনাচোন নবৌ তৎক্ষণাত উমাক মাতিলোঁ উমাৰ ওচৰ পোৱাত ফুচফুচাই ক'লোঁ ছোৱালীজনীৰ মূৰত দুখ আছে নেকি লৰালৰিকে উমাই মোৰ মুখত সোপা দি ধৰিলে ভয় জানোচা গৌৰীয়ে শুনে মোৰ উদ্দেশ্য আছিল গৌৰীক শুনোৱা গৌৰীৰ মুখখন দেখিয়ে বুজিলোঁ গৌৰীয়ে শুনিলে মোক সকলোৱে সন্মুখত অৱজ্ঞা কৰি যেনেকৈ অপমান কৰিলে ময়ো যে ঠিক তেনেকৈ গৌৰীকো অপমান কৰিব পাৰোঁ তাক হয়তো গৌৰীয়ে কল্পনাও কৰা নাছিল সকলোৰে সন্মুখত আজিলৈকে গৌৰীক বোধ কৰোঁ কোনেও এনেকৈ অপমান কৰা নাই কিন্তু এতিয়া গৌৰী মুখখন দেখি ভাবিছো ইমান খিনি নকৰা হলেও ভাল আছিল হাজাৰ হওঁক মোৰ ছাল দাঁত গৌৰী যে ছোৱালী উমাই এইবাৰ বেচ বুজিছে যে আমাৰ ভিতৰত কিবা এটা নিশ্চয় ঘটিছে আৰু যাৰ কাৰণে আমি ইমান অভদ্ৰ হ'বলৈকো অলপো কুণ্ঠিত হোৱা নাই কিন্তু ইয়াৰ পৰা বিপদ হৈছে উমাৰ কাক এৰি কাক ল'ব মোকো উমাই এৰিব নোৱাৰে গৌৰীকো নোৱাৰে উপস্থিত বিপদৰ পৰা ৰক্ষা পৰিবলৈকে মুখলৈ হাঁহি আনি ক'লে গৌৰীয়ে ঠিকেই কৈছে চন্দন ব'লা ঘৰলৈ যাওঁ ৰাতিপুৱাৰে পৰা এইবেলি দুপৰলৈকে বোধ কৰোঁ পেটত একো এটা পৰা নাই আহোঁতে ৰূপালী পামত সোমাই আহিছিলা

উমাই যেন কথা ক'বলৈ পাই ৰক্ষাহে পালে দেখিছানে বাৰু মোৰ কি অন্যায় ইয়াতে বকি আছোঁ অথচ সেই পুৱাৰে পৰা বাট কৰি বাই আহিও তোমালোক দুয়ো এতিয়ালৈকে লঘোণে আছা ব'লা আৰতি মণি বাগিটোত গৈ যা চম্পা আহা চম্পাই লাহেকৈ উত্তৰ দিলে উমা বাইদেউ মোৰ কাৰণে ৰমা ৰাধাহঁত সকলো ৰৈ আছে আপোনালোকৰ লগত গ'লে সিহঁতে বৰ বেয়া পাব তাকেতো চম্পাই মোৰ মুখলৈ ঘূৰি চাই ওলাই আহিব খোজা হাঁহিটো কোনোমতে চেপি ৰাখি প্ৰশ্ন কৰিলে দাদা সেয়ে মই কোৱা কথাটো মনত আছে চম্পাজনী অতি দুষ্ট তাইৰ চকু দুটা আৰু দুষ্ট কথা যে কোনটো মোৰ বুজিবলৈ এটা মুহূৰ্ত নালাগিল তাইৰ হাঁহি থকা চকু দুটালৈকে চাই উত্তৰ দিলোঁ আছে উমাই একো বুজিব নোৱাৰি সুধিলে কি কথা চম্পা চম্পাই দেখিলে কথাটো ভাল হোৱা নাই বিশেষকৈ উমাৰ সন্মুখত লৰালৰিকে ক'লে বুজিছে বাইদেউ দাদাক কৈছিলো কমলনগৰলৈ আহিলে মোৰ ওচৰলৈ নহাকে যেন উভতি নাযায় দেখিছো দাদাই পাহৰা নাই তাইৰ ফাঁকিটো যাতে উমাই বিশ্বাস কৰে তাৰ কাৰণে মোকো ইয়াৰ ভিতৰলৈ টানি আনি চম্পাই ক'লে তেওঁৰ সন্দেহ হৈছে দাদাই মোৰ কথা পাহৰিছিলেই বোধ কৰোঁ আজি পুৱা বকুলপুৰৰ পৰা আহোঁতে জেঠাইদেৱে সোঁৱৰাই দিয়াতহে মনত আছে উমা বাইদেউ এইবাৰ আকৌ আপোনালোকৰ ঘৰ পাই পাহৰি নগ'লেই হয় মই কিন্তু যাওঁ দেই সৰল অন্তকৰণেৰে সৈতে উমাই চম্পাৰ কথাটো বিশ্বাস কৰি হাঁহি ক'লে বাৰু চম্পা এইবাৰ দাদাৰক সোঁৱৰাই দিয়াৰ ভাৰ থাকিল মোৰ ওপৰত আমাৰ ওচৰৰ পৰা চম্পাই খোজ ল'লে যাওঁতে উমাই নেদেখাকৈ মোৰ ফালে চাই চকু মুখেৰে সৰু ইংগিত এটা কৰি গ'ল আনে নুবুজিলেও মই বুজিলোঁ ইংগিতেৰে চম্পাই ইয়াকে ক'লে গৌৰীক অপমান কৰিলা বেচ কৰিলা ভয় লাগিছিল চম্পাই জানোচা খোজটো গৌৰীৰ দৰে কাঢ়ি দেখুৱাই যাব ভাগ্যে তাই তেনে একো নকৰিলে ইমান বৰ অসুখ আমাৰ ওচৰত নাছিল হঠাৎ দেখা ব্যস্ত হৈ ক'লেহি ব'ল ব'ল চন্দন উমা গোটেই দিনটো ইয়াতে থাকি ইয়াক লঘোণে মাৰিবা নেকি নামাৰো নামাৰোঁ কেইলো মাৰিম মাৰিলে যে মোৰেই যাব আপোনালোকো আমাৰ লগে লগে আহক উমা গৈ বাগীত গৌৰীৰ ওচৰতে বহি পৰিল আমি দুয়ো বাগিৰ পাছে পাছে ঘূৰাত আহিলো ৰঙালী পোৱা কিছু পাছত গৌৰীৰ বাগিখনে লিগিৰিকেইজনীক লৈ ৰঙা তিলাৰ ফালে ঘূৰিল উমাৰ বাগী যাব লাগিব বিপৰীতফালে বাগিৰ ভিতৰত গৌৰীয়ে উমা কোৱা শুনিলোঁ নৱ ময়ো ঘৰলৈকে যাওঁ উমা আচৰিত হ'ল সেইটো কি কথা ঘৰলৈ এতিয়া কে লৈ গধূলিলৈকে মোৰ ওচৰত থকা কথাহে আছিল অঁ আছিল তেন্তে কি হ'ল মত বদলালো কেলৈ নাই নাই গৌৰী তই এতিয়াই ঘৰলৈ যাব নোৱাৰ নহয় নৱ উমাই গৌৰীক বাধা দি উঠিল নাই নাই মই একো নুশুনো গৌৰীৰ এই মত বদলোৱাৰ কাৰণটো মই বুজিছোঁ উমাক ক'লোঁ নৱৌ তুমিনো ইমান বাধা দিছে কেলৈ যাব খুজিছে যাওক তাৰপাছত অলপ উপজাচিয়ে কেতেকীহঁতক চিঞৰিলোঁ এই কেতেকী কেতেকী শুন তহঁতৰ ৰঙা তিলাৰ আইদেউৰে ঘৰলৈ যাব খুজিছে অলপ ৰ গৌৰীয়ে সুযোগটো নিদি তৎক্ষণাত ঘূৰাই হুকুম দিলে কেতেকী তহঁত যা ৰঙা তিলাৰ আইদেউ এতিয়া ঘৰলৈ নাযায় ইমান পৰ যদিও নজনাকৈয়ে আছিল এইবাৰ লিগিৰিকেইজনীও বুধকৰো বেচ বুজিছে সিহঁতৰ ৰঙা তিলাৰ আইদেউৰ লগত কমলনগৰৰ এই নতুন আলহীজন অৰ্থাৎ মোৰ সম্ভাষণ বিনিময়খিনি ঠিক যেনে হোৱা উচিত আছে তেনে হোৱা নাই অলপ যেন কৰবাত কেনা আছে উমাই গৌৰীলৈ চাই সুধিলে এইবাৰ গৌৰীয়ে হাঁহি উঠিল হঠাৎ হঠাতে বদলালো এক মুহূৰ্তৰ পাছত অশোকেও হঠাতে হো হোঁ কৰি হাঁহি উঠিল লগে লগে আৰতি মণিক আদি কৰি সকলোৱে বাটৰ মানুহক আচৰিত কৰি অশোকৰ লগত যোগ দিলে ৰূপানী পামৰ পদূলি মূৰত আঁতৰিকে দেখি ব্যস্ত হৈ উমাই মাত লগালে নবীন খুৰা আপুনি দেখোন যাবলৈ ওলাইছে আহক আহক বিহুৰ জলপান নোখোৱাকৈ যাব সেয়া আঁতৱে হাঁহি ক'লে মোৰ আই বিহুৰ জলপান নোখোৱাকৈ গৈছো বুলিনো তোক কোনে ক'লে তোৰ যশুধাই মোকে খুড়াকে পেট ভৰাই খোৱালে খোৱালে ভালে কৰিলে আকৌ খাব লাগিব উমাই অনুৰোধ কৰিলে আকৌ নিশ্চয় খাম তোৰ কাষত বহি নাখালে যে বছৰেকৰ বিহুটোৱেই মোৰ অথলে যায় পিছে আগতে এপাক ঘূৰি আহোঁ দেই যদি বা পেটত অলপ ঠাই হয়েই তাৰ উপৰি আমাৰ খেলখন এতিয়াও শেষ হোৱা নাই বুজিছনে মোৰ আই বুজিছোঁ নবীন খুড়া আকৌ নাহিলে কিন্তু বৰ দুখ পাম মনত ৰাখিব নবীন আটৈক বিদায় দি আমাক উমাই ঘৰৰ একেবাৰে ওপৰৰ মহলালৈ মাতি আনিলে যশুদাই আৰতি মণিক লৈ গ'লহি যশুদা উমাৰ ৰান্ধনীঘৰৰ গৰাকী মুখ হাত ধুই ৰূপালী পামৰ সুসজ্জিত জিৰণি কোঠাত বহিলোহি ভিতৰৰফালে যশুদাই খোৱাৰ যোগাৰ কৰিছে আমাৰ চাৰিওৰে ভিতৰত হোৱা সাধাৰণ কথা বতৰা সম্পূৰ্ণ দায়িত্ব লৈছে উমাই নিজে মোৰ মুখ খুলিবলৈ বেছি সুবিধা দিয়া নাই উমাৰ ভয় জানোচাক সুযোগ পালে বেয়াৰ ফালে ঢাল লওঁ বিশেষকৈ গৌৰী যেতিয়া মোৰ সন্মুখত উপস্থিত উমা মোৰ নিজেই কাষতে বহিছে যাতে প্ৰয়োজন হ'লেই মুখত সোপা দিব পাৰে উমাৰ অকল মোক লৈয়ে ভয় নহয় গৌৰীক লৈয়ো যা হওক উমাৰ কিন্তু অলপ আশা হৈছে যিহেতু গৌৰী এতিয়া ৰাজজাল একো নাই সম্পূৰ্ণ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে তেতিয়ালৈকে গৌৰীৰ মুখখন স্বাভাৱিক অৱস্থাত দেখিবলৈ কেনে হয় দেখা নাছিলোঁ এতিয়া দেখিলোঁ গৌৰীৰ ৰূপ আছেনে নাই সেই প্ৰশ্ন অৱাস্তৱ প্ৰশ্ন হ'ব পাৰে গৌৰীতকৈ ৰূপৱতী আছেনে নাই বিশেষকৈ গৌৰীয়ে যেতিয়া হাঁহে এই গৌৰীৰ মাজৰ চম্পাৰ গৌৰীক বিচাৰি নাপালো তথাপি চম্পাৰ গৌৰীৰ প্ৰতি মোৰ সমানে আকৰ্ষণ দুয়োটা মোৰ চকুত অপূৰ্ব হৈ দেখা দিছে কথা পতাৰ ফাঁকে ফাঁকে কেইবাবাৰো চুৰ কৰি গৌৰীক চালো দুবাৰ চকুৱে চকুৰেও পৰিলো উচিত অনুচিত একো ভবা নাছিলো লাজো লগা নাছিল কিন্তু লাজ লাগিল আৰু নিজৰ ওপৰত অলপ খঙো উঠিল উমাৰ চকুত ধৰা পৰি অশোকৰ কিবা কথাত মোৰ অস্তিত্ব পাহৰি গৌৰীয়ে মুক্ত কণ্ঠে হাঁহি উঠিছিল আৰু এই মুগ্ধ চাইছিলোঁ গৌৰীৰ মুখলৈ কিন্তু উমাই দেখিলে ক্ষীণ হাঁহি এটা উঠত লৈ উমাই ক'লে চন্দন তোমালোকে বহা দেই মই এবাৰ যশুদাইনো কিমান দূৰ আগবাঢ়িছে চাই আহোঁ অশোক গৌৰীয়ে খন্তেকলে এবাৰ উমালৈ চাই আকৌ কথা আৰম্ভ কৰিলে মই মনে মনে বহি ৰ'লোঁ আনকি এবাৰ উমাৰ মুখলৈকো নাচাই চালোঁ ওচৰৰ বেৰখনলৈ তাত ৰূপৰ খাপৰে সৈতে দুখন তৰোৱাল কেঁচিয়াকৈ ওলমাই থোৱা আছে উমাৰ মুখলৈ চাব নোৱাৰি কিয় যে মই তৰোৱাল চোৱাৰ ভাওঁ ধৰিছোঁ তাক উমাই বুজিলে কিন্তু মুখে একো নামাতি নিশ্চিত হৈয়ে কোঠাৰ পৰা ওলাই গ'ল ধাৰণা খন্তেকৰ ভিতৰতে একো অঘটন নঘটে বিশেষকৈ অসুখ যেতিয়া আমাৰ মাজত আছে বহুত সময় পাৰ হৈ গ'ল অশোকাৰ গৰীয়ে ঠিক কিমান পৰ কথা পাতি আছিল ক'ব নোৱাৰোঁ কিন্তু হঠাৎ সেইফালৰ পৰা একো শব্দ নহয় ঘূৰি চাই দেখোঁ সিহঁত বহি থকা ঠাইডোখৰ শূন্য কেতিয়ানো হালেই উঠি গ'ল তৰ্কিবই নোৱাৰিলোঁ তথাপি অনুমান হ'ল গৌৰীক যেন মুহূৰ্তলৈ দেখিলোঁ এডাতিয়ে থকা পৰ্দা এখনৰ আঁৰত লুকাই যোৱা অশোকে লুকাল নেকি কিন্তু কিয় এই বুঢ়া বয়সত ইহঁতৰ কোক ভাগ খেলিবৰ চখ হ'ল কেনেকৈ বেছি পৰ তাকো ভাবিব নোৱাৰিলোঁ কাৰণ চকু দুটা আপোনা আপুনি ঘূৰি গ'ল কোঠাটোৰ আন এটা দাঁতিৰ আধা জাপ খাই থকা দুৱাৰ এখনলৈ সেইফালৰ পৰা শব্দ আহিছে ভাবিছিলোঁ সেয়া অশোক কিন্তু দুৱাৰ ঠেলি যিজনে দেখা দিলে সেইজন অশোকো নহয় গৌৰীও নহয় এজন বৃদ্ধ বহুত পৰলৈকে চিনিব নোৱাৰিলোঁ কিছুপৰ মোৰ মুখলৈ চাই বৃদ্ধই মাত দিলে এই কোন এটি যদু খুৰা আগবাঢ়ি মোৰ সন্মুখলৈ আহিল দেখি চিনি পোৱা নাছিলোঁ মাতটোত খুড়াক চিনিলোঁ মোকো খুৰাই চিনি পাইছে তাকেইতো পাৰ্বতী ল'ৰা নহয় যায় ক'লৈ বৰ এটা হলিওৱৈ মাৰৰ ভালনে চন্দন ভাল খুড়াদেউ বেচ বেচ ৰাজধানীৰ পৰা উভতি অহা অশোকৰ মুখত শুনিছিলোঁ পিছে এইবাৰ পঢ়া শুনাটো শেষ কৰি আহিলি এতিয়া কি ঠিক কৰিছ অলপকৈ হাঁহি উত্তৰ দিলোঁ এই আহিছোঁহে খুড়াদেউ তেওঁ ঠিক কৰিছোঁ প্ৰথমে দিনদিয়েক ভালমতে জিৰাই ল'ম তাৰ পাছত মোৰ কথা শেষ হোৱাৰ আগতেই খুড়াই মাত দিলে ঠিক কৈছো বোপাই প্ৰথমে জিৰাই লোৱা উচিত তাৰ পাছত লাহে ধীৰে কাম কাজ আছেই কিন্তু এতিয়া কি শাৰীৰিক কি মানসিক দুয়োটাৰ কাৰণে জিৰোৱাটোৱেই হৈছে মুখ্য কেনেকৈ জিৰাবি খুৰাৰ অদ্ভুত প্ৰশ্ন শুনি হাঁহকৈ খুৰাৰ মুখলৈ চাই থাকিলোঁ কেনেকৈ জিৰাবি বুলি যে কোনোবাই প্ৰশ্ন কৰিব পাৰে ভবাই নাছিলোঁ কি উত্তৰ দিম মোলৈ অপেক্ষা নকৰি খুৰাই নিজেই দিলে কেনেকৈ শুন মই কৈ দিওঁ

খুৰী নহয় বহি নহয় ঘূৰি নহয় তাতোকৈ ভাল উপায় আছে আহ মোৰ লগত খুড়াই মোক হাতত ধৰি লৈ গ'ল হঠাৎ বুকুখন চিৰিং কৰি উঠিল নিমিষতে বুজিলোঁ খুৰাইনো কি উপায়ৰ কথা কৈছে খুৰাৰ কথা পাষাৰ কথা এটা এটাকৈ সকলো মনত পৰিল এতিয়াহে বুজিলোঁ গৌৰী আৰু অশোকৰ সুভাগ খেলৰ প্ৰয়োজন কেলেই হৈছিল কিন্তু বহুত বেলিকৈ বুজিলোঁ এবাৰ ফাঁকি দিবলৈ চেষ্টা কৰিলোঁ খুড়াদেৱে মই বুজিছোঁ কি উপায়ৰ কথা কৈছে কিন্তু মই যে খেলিব নাজানো মই শিকাই দিম খুড়াই যেন উত্তৰ টো ওঠৰ আগতে লৈ আছিল দহ বছৰ ৰাজধানীত থাকিনো কি শিকিলি পৰিত্ৰাণ পাবৰ আশাত লৰালৈকে ক'লোঁ তাত পঢ়া শুনাহে কৰিছিলোঁ পাষা খেলৰটো শিক্ষা নাপালোঁ সেয়ে হ'ব পঢ়া শুনা কৰিব যদি পাৰ পাখাও পাৰিবি দুয়োটাতে বেছি মগজ নালাগে একাগ্ৰতা আৰু ধৈৰ্য দহ বছৰ ধৈৰ্য ধৰি পঢ়িলি গতিকে এইটো আৰু পাৰিবি ব'ল তাৰ পাছত আধা ঘণ্টা সময় যে মোৰ কেনেকৈ কাটিল তাক ঈশ্বৰহে জানে বোধ কৰোঁ জীৱনত কেতিয়াও ইমান অশান্তি কষ্টত নিৰূপায় হৈ বহি থাকিবলগীয়া হোৱা নাছিল মাজে মাজে ভাবিলোঁ চল বুজি খুড়াৰ ওচৰৰ পৰা লৰ দিওঁ প্ৰথম দিনাই খুড়াক আগ ঘাটবোৰ সৎ নগ'ল কাঠৰ মূঢ়াৰ দৰে বহি আছোঁ খুৰাই যি কৰিবলৈ কৈছে যন্ত্ৰৰ দৰে কৰি গৈছোঁ কিন্তু ভাবি পোৱা নাই এই এক পো দুই পোহ চাক্কাৰ মাজত খুৰাইনো কি মোৰ সন্ধান পাইছে খেলৰ লগে লগে উৎসাহত আনন্দত খুৰাৰ মুখখন উজ্জ্বল হৈ উঠিছে এবাৰো ভবা নাই মোৰনো অৱস্থাটো কেনে ভাল আপদ মই যে অধৰ্য হৈ উঠিব পাৰোঁ মোৰ খং উঠিব পাৰে খুড়াই তাক মুহূৰ্তৰ কাৰণেও বিচাৰ কৰি চোৱা নাই কিন্তু সঁচাই মোৰ খং উঠিছে খুৰাৰ ওপৰত উমাৰ ওপৰত অশোক গৌৰীৰ ওপৰত আৰু বিশেষকৈ নিজৰ কপালৰ ওপৰত অশোক গৌৰীয়ে জানিছিল যদি মোকো লুকাবলৈ কিয় ইংগিত নিদিলে আৰু উমাই বা ৰান্ধনীঘৰত ইমান পৰ কৰে কি সময় নাজানোপোৱাই যেন লাগিছে সমৰ পখিলা যে ইমান লাহে লাহে উৰে কেতিয়াও এনেদৰে উপলব্ধি কৰা নাছিলোঁ অসহ্য ভাবিবও পৰা নাই পাখাৰ ঢাল সন্মুখত লৈ এখন সম্পূৰ্ণ বেলেগ পৃথিৱীতহে যেন বহি আছোঁ ইয়াত উমা নাই অসুখ নাই গৌৰীও নাই আছোঁ কেৱল মই আৰু খুৰা খুৰা আৰু মই কি কৰিম হ'ল বুলো কিমান এনেকৈ বহি থাকিব পাৰি মই ফুটাই নক'লোঁ গাৰ অংগ প্ৰত্যংগৰে মুখৰ আও ভাবেৰে সকলো ৰকমে চেষ্টা কৰিলোঁ মোৰ মনৰ অৱস্থা খুৰাক বুজাবলৈ কিন্তু মিছা খুৰাই দেখিও নেদেখিলে আৰু কিছুপৰ এনেদৰে থাকিবলগীয়া হোৱা হ'লে কি কৰিলোহেঁতেন ক'ব নোৱাৰোঁ কিন্তু ৰক্ষা কৰিলেহি উমাই লৰালৰিকে উঠিব খুজিছিলোঁ খুৰাই আকৌ বহুৱাই দিলে কাকুতি ভৰা দৃষ্টিৰে উমালৈ চোৱাত উমাৰ দয়া হ'ল নহয় নহয় খুড়াদেউ সেইটো বৰ অন্যায় হ'ব সেই পুৱাৰে পৰা বেচেৰা পেটলৈ এইটো পানীও যোৱা নাই পাহাৰ থৈ আগতে খাই বৈ লগহি মই খালোঁ নহয় আপুনিহে খালে চন্দনে যে এতিয়াও খোৱা নাই চন্দনক এৰি দিয়ক আপুনি বৰঞ্চ নবীন আঁতৰে অহালৈকে বাট চাওক চাওঁ উঠা চন্দন আন কোনোবাই খুৰাৰ ওচৰত তেনেকৈ হুকুম কৰা হলে খুড়াই গৰ্জন কৰি উঠিলেহেঁতেন কিন্তু উমাক খুৰাই সমী কৰি চলে পাহাৰ ঢালৰ পৰা খুড়াক যদি কোনোবাই তুলিব পাৰে সি একমাত্ৰ উমা বাধ্য হৈ খুৰাই ক'লে বাৰু বাৰু বোপাই যা খোৱা বোৱাৰ পাছত আকৌ বহিম দেই নিশ্চয় খুৰাদেউ মই এতিয়াই আহোঁগৈ পেটে পেটে ভাবিলোঁ জীৱনত আকৌ ঘূৰাৰ সন্মুখলৈ নাহোঁ উমাৰ লগত কোঠাৰ পৰা ওলাই আহিলোঁ ইমান পৰ ক'তনো মৰিছিলা নব ঘৰত মাতি আনি ইমান কষ্ট দিবা বুলি কেতিয়াও ভবা নাছিলোঁ আনে নহ'লেও অন্তত তুমি সঁচাই চন্দন মই ক'ব পৰা নাছিলোঁ ভাবিছিলোঁ গৌৰীহঁতৰ লগতে আছা খাবলৈ মাতিবলৈ আহিহে বুজিলোঁ তুমি ইয়াত মাতিবলৈনো অলপ সোনকালে ইয়াক নোৱাৰিছিলানে কি কৰিবা খোৱা বস্তুবোৰ আকৌ তপতাবলগীয়া হোৱাতহে ইমান সময় লাগিল নহ'লে তোমাক ইমান পৰ লঘোণে নাৰাখিলোঁহেঁতেন ব'লা লঘোণৰ কথা মই কোৱা নাই কৈছোঁ উমাই মোক আৰু একো ক'বলৈ নিদি টানি লৈ গ'ল ৰান্ধনীঘৰলৈ তাত অশোক আৰু গৌৰীকো দেখিলোঁ মৌলৈকে অপেক্ষা কৰি বহি আছে মই সুমোৱা মাত্ৰকে গৌৰীয়ে এবাৰ মোৰ মুখলৈ চালে অশোকেও চালে বুজিলোঁ সিহঁতে মোৰ মুখত কি দেখিবলৈ আশা কৰিছে অশোকে হাঁহি সুধিলে কেনে লাগিল তাক নিৰাশ কৰিবলৈ আচৰিত হোৱাৰ ভাওঁ ধৰি ঘূৰাই সুধিলোঁ কি কেনে লাগিল অলপো অপ্ৰস্তুত নহৈ অশোকে ক'লে এই পাশা খেলখন বঢ়িয়া মই ভাবি নাপাওঁ মানুহে কেইলৈ খুৰাৰ ভয়ত লুকাব লগা হয় আৰু পাশা খেলখনতো সিমান নিৰখ নহয় মোৰ বেছ ভাল লাগিছিল ভাবিছিলোঁ আৰু অলপ এক পো দুই পূৰ চলাওঁ পাছে নবয়ে টানিলৈ অনা মোৰ কথা শেষ হোৱাৰ আগতে অশোকে হোঁ হোঁকৈ হাঁহি উঠিল গৌৰীৰ মুখখন দেখা নাই যদিও বুজিলোঁ গৌৰীয়েও খোক খুক কৰি হাঁহিছে লগতে উমায়ো উপায় নাপাই আচৰিত হোৱাৰ ভাও ধৰিলোঁ কি হ'ল ইয়াত আকৌ ইমান হাঁহিবৰ এবাৰ কি আছে নাই নাই হাঁহিবৰনো কিটো আছে চাওঁ উমা খাবলৈ নিদিয়া অশোকে কথা ঘূৰালে খাবলৈ বহিলোঁ কিন্তু হাঁহিটো সকলোৰে মুখত লাগিল ৰ গৌৰীয়ে এবাৰ উমাক ফুচফুচাই কোৱা শুনিলোঁ নৱ তুমি যদি অৱস্থাটো এবাৰ দেখিলাহেঁতেন মই আৰু দাদাই লুকাই লুকাই চাই আছিলোঁ আমাৰ লগত উমাক নবহা দেখি সুধিলোঁ তোমাৰ নবৌ মোৰ কথা বাৰু ভাবিব নালাগে আগতে তোমালোকেই খোৱাচোন মই ওচৰত বহি দি থাকোঁ ইমান বেলি কৰি তোমাক আজি বৰ কষ্ট দিলোঁ হৈছে মোলৈ যে মৰম কিমান খুব পূজা আছে সকলোৱে আকৌ হাঁহি উঠিল অশোকে হাঁহি হাঁহি ক'লে বুজিছ মই ভাবিছিলোঁ মনে মনে থাক তই আৰে মই কি কৰিলোঁ অশোকক চিঞৰি ক'লোঁ মই কি কৰিলোঁ কিয় নিজে লুকোৱাৰ আগতে মোক ক'ব নোৱাৰিছিলি মই কম বুলি ভাবিছিলোঁ চন্দন কিন্তু এই গৌৰী হঠাৎ ৰুমাৰ হাতৰ পৰা কাঁহৰ বাতিটো মাটিত পৰি ঝন ঝন শব্দ কৰি উঠিল অশোকৰ কথা আৰু শেষ নহ'ল ইহ ভাগ্যে বাতিটোত পানী দুনি একো নাছিল দেও উমাই লৰালৰিকে ফাঁকি দিলে কিন্তু উদ্দেশ্য সিদ্ধি হ'ল মই ভালকৈ বুজিলোঁ এই সকলোৰে মূৰত গৌৰী বৰ বুদ্ধি কৰিয়েই মোক জব্দ কৰিলে গৌৰীয়ে কিন্তু উমাৰ অৱস্থা দেখি বেয়া লাগিল সান্তনা দিবলৈকে ক'লোঁ বাতিটো নেপেলোৱা হ'লেও আছিল নবৌ ভয় কৰিব নালাগে পৰাজয় স্বীকাৰ কৰি লৈছোঁ দেহী কাৰ মুখ চাই আজি উঠিছিলোঁ দেখিছোঁ গোটেই দিনটো মোৰ এনেকৈয়ে যাব মহ যুঁজত হ'ল সেই ইয়াত হ'ল এ আৰু বা কপালত কি আছে কথা ক'বলৈ এজনকো অলপো সময় নিদি আকৌ বৰ গম্ভীৰ হৈ কৈ গ'লোঁ যা হওক ভালেই হ'ল প্ৰথম দিনাই যথেষ্ট শিক্ষা হ'ল গতিকে নব তোমাকো সেৱা অশোককো সেৱা আৰু তোমালোকৰ কমলনগৰ সকলোকে সেৱা জনাইছোঁ আৰু কেতিয়াও এইফালে মুখ নুঘূৰাওঁ মোৰ বকুল দেখা যাব নহয় সঁচাই কৈছোঁ গাম্ভীৰ্যৰ অভিনয়খিনি নিখুত হোৱাত উমাৰ অলপ খুধুৱনি লাগিছে লোভ দেখুৱালে পৰাজয় চিকাৰ কৰি পলাই থকাত একো গৌৰৱ নাই বিপদ মাতি নানি বানব হওক বিপদ আহিবা তুমি অলপকৈ হাঁহি ক'লোঁ বেচ তেন্তে সেয়াই হ'ব মাজে মাজে আহিম হয়তো সদায়ো আহিব পাৰোঁ কিন্তু এতিয়াই তোমাক সাৱধান কৰি দিছোঁ নব ইয়াৰ পৰিণাম কিন্তু ভয়াৱ আমি প্ৰস্তুত উত্তৰটো দিলে গৌৰীয়ে কাৰ্যক্ষেত্ৰতে তাৰ প্ৰমাণ পোৱা যাব কাৰো মুখৰ দম্ভক কমলনগৰৰ কেঁচুৱা এটাইও ভয় নকৰে ৰাজফৰি ক'লোঁ তথাস